ঐ ইমান দেৰি কৰিলি যে, ঐ শুনি যা, ভিতৰত কি হৈছে গম পাওঁ নে নাপাওঁ? পাওঁ। মৰিলি আৰু? মই কিয় মৰিম? অকল তোৰ কথাই কোৱা নাই, আমি গোটেই মখাই কোন মৰো কোন জীও ঠিক নাই। এ বাদ দিয়কহে, নিজৰ বস্তু কোঠ নিজেই পাহৰে, এতিয়া আমাক চুৰ ধৰিলে হ'ব নেকি? সেইটোতো হয়, পিছে নিজেই নিজৰো নেদেখে নহয়। মোক যদি আকৌ এবাৰ কেনেবাকৈ চুৰ ধৰিবলৈ হয় নহয়, মই কিন্তু কৈ দিছো কথা বেয়া হৈ যাব। ময়ো মনে মনে নাথাকো, তেনেহ'লে কিহৰ চিন্তা? মোৰ চিনাকি বিন্দাছ থাকক। ইয়াৰ কথা শুনা, সমস্যাৰ পৰা কেনেকৈ আঁতৰি থাকিব পাৰি সেইটোতো কেতিয়াও চিন্তা কৰা নাই। প্ৰতিটো সমস্যা অহাৰ আগতে মই সাৱধান কৰি দিছিলোঁ। দিছ মোৰ কথাত কেতিয়াবা গুৰুত্ব দিছ? তুমি ক'ব কি বিচাৰিছানো? অপৰূপা, এইখন ঘৰৰ মূল সমস্যা হৈছে অপৰূপা, তই নিজেও দেখিছ। কিন্তু ক'তা, গাত কথা এতিয়ালৈকে লগাই নাই নে তয়ো এইখন ঘৰৰ ধ্বংস হোৱাটো বিচাৰিছ? পোনে পোনে কোৱা যা ঠাই, তুমি মই কি কৰাটো বিচাৰা? মোৰ মুখৰ পৰা যদি পোনে পোনে কথা শুনিব বিচাৰিছ, তেনেহ'লে মোৰ স্পষ্ট কথা হ'ল, অপৰূপাৰ লগততো যি এগ্ৰিমেণ্ট আছিল সেইখিনি ক্লিয়াৰ কৰ আৰু নতুনকৈ সংসাৰ কৰাৰ কথা চিন্তা কৰ। অ' তাৰমানে মই অপৰূপাক এৰি বেলেগ ছোৱালীক বিয়া কৰাব লাগে নেকি? অঁ, তোৰ ভালৰ কাৰণে, ঘৰখনৰ ভালৰ কাৰণে তই নতুনকৈ সংসাৰ কৰ। তুমি ঠিকেই কৈছা, মোৰ ভালৰ কাৰণে, হয়তো এইখন ঘৰৰ ভালৰ কাৰণে মই নতুন সংসাৰ কৰিবই লাগিব, কিন্তু আন বেলেগ মানুহৰ লগত নহয়, কেৱল অপৰূপা, কেৱল অপৰূপাৰ লগতে মই এখন নতুন সংসাৰ কৰিম, এণ্ড দেটছ ফাইনেল। আৰু সেইটো সময় অহাৰলৈকে মই বাদ চাম। এই কথাবোৰ বুজি পোৱা নাই নে বুজিবলৈ চেষ্টা কৰা নাই? ঠিক আছে, ময়ো হাৰ মনা মানুহ নহয়, হৃদয়ে যি ভুল কৰি গ'ল সেয়া মই শুধৰাম। তুমি ভয় খাই আছা নেকি? ভয় এ দৰকাৰ নাই, বুইছা, ভয় খাই থকা দৰকাৰ নাই। অঁ অৱশ্যে বেয়া লাগিবই, কিয় বেয়া নালাগিব? এনেকুৱা এটা বদনাম পোৱাৰ পাছত আৰু বেয়া নালাগিবনে? পিছে বেয়া লাগক বাৰু, ভয় নাখাবা। তেওঁ দেখোন পুলিচত দিম কৰিয়ে আছে। এই কৈহে আছে, এতিয়ালৈকে দিয়া নাই নহয়। দিয়া নাই মানে পইচাখিনি উলিয়াই দিবৰ কাৰণে সময় দিয়া নাই বুলি কোৱা নাজানো? হ'লেও ভয় খোৱাৰ কোনো দৰকাৰ নাই। কিয়? এবাৰ মোকো চুৰ ধৰি থৈছে যে, চচমা চুৰ, তাৰপাছত মোক পুলিচত দিম, অমুক কৰিম, তমুক কৰিম, ঘৰৰ পৰা উলিয়াই দিম বুলি ঢেৰ হুলস্থুল কৰি থৈছে। এনেকৈ হুলস্থুল কৰি থাকিলে কিজাল হ'ব? মইনো বাৰু তেওঁৰ চচমাজনী কি কৰিম? তেওঁ নিজে থৈ নিজে পাহৰিলে, তেতিয়া তেওঁ নিজে লাজ পালে। মানে নিজে থৈ পাহৰিলে আকৌ, আৰু কি? আৰু এইটোও তেনেকুৱাকৈ চাব জানেহে পাইছোঁ। তেওঁৰ মত আৰু টকাই আছেনে সোণৰ কণীয়ে আছে আমি গৈ চাই ফুৰিছেনে? ক'ৰবাত থৈ ক'ৰবাত বিচাৰিলে ক'ৰবাত পাব? মোৰ মতে, বুজিছা, ৰুমতে ভালকৈ বিচাৰিলেই পাব। পিছে মেকুৰী ডিঙিত এতিয়া টিলিঙা ওলোমাব কোনে? মই তোমাক তেতিয়াই কৈছিলোঁ নহয়, চব কাম চবৰ কাৰণে নহয় বুলি। অফিচত কিবা গণ্ডগোল হৈছে নেকি? সেয়া আৰম্ভণিহে, ইয়াৰ পিছত চাই থাকা আৰু কি হয়, মুঠৰ ওপৰত মোৰ শান্তি শেষ। কথাটো কোৱাচোন, তুমি জানি কি কৰিবা? একো কৰিব নোৱাৰিলেও জনাততো একো অসুবিধা নাই। কিবা বোলে পেমেণ্টৰ গড়বড় হৈছে? পেমেণ্টৰ খেলি মেলি? অপৰূপা পাৱাৰ্ড বাই হেম পুষ্পা সহযোগ কৰিলে কলগেট ডেন্টিষ্টে পৰামৰ্শ দিয়া নম্বৰ ওৱান ব্ৰেণ্ড ষ্টাৰ চিমেণ্ট চলিড ছেটিং আনমল বাটাৰ বেক এক্সট্ৰা মাখনেৰে ভৰা নতুন ডাভ পিংক সফট স্মুথ গ্লোয়িং সালৰ বাবে ৰূপমন্ত্ৰ আয়ুৰ্বেদিক ফেচ ক্ৰীম ইয়ে কৈ কস্মেটিক নেহি আয়ুৰ্বেদিক ঔষধি হে আৰু হকিন্স প্ৰেছাৰ কুকাৰ